Hello friends, good morning. আপোনালোক সকলোকে মোৰ চেনেল সুমিস ব্লগৰ অন্য এটি ভ্লগত স্বাগতম জনাইছো। আশা কৰো সকলো ভালে কুশলে আছে আৰু লগতে আমিও ভালে আছো। আৰু এতিয়া বাজিছে 8:30 8:30 হল। তো মই ভ্লগটি এতিয়াৰ পৰা ষ্টাৰ্ট কৰিছো। ৰাতিপুৱা উঠিলো, উঠি মেলি কাপোৰ চাপোৰ ইয়াত ধুই ইয়াতে মেলি দিছো। যিহেতুকে বতৰটো সিমান এটা ভাল নহয়, বাহিৰত বৰষুণ দি আছে, তো ইয়াতে মেলি দিছোঁ। আৰু আজি অফিচৰ কামত গুৱাহাটীলৈ যাম, কিবা কিবি সৰু সুৰা কাম আছে। তো আপোনালোকে ভ্লগটি কণ্টিনিউ কৰি চাই গৈ থাকিব। আজিৰ দিনটোনো ক'ত কি কৰোঁ দেখুৱাবলৈ চেষ্টা কৰিম। তেতিয়াহ'লে বলক, হেল্ল' গাইজ, এতিয়া ৰেডি হৈছোঁ। তো আপোনালোকক একেবাৰে গৈ থাকোঁতে লগ পাম। আপোনালোকে ভ্লগটি চাই গৈ থাকিব। এয়া আমি দুইজনে বাইকেৰে গুৱাহাটী অভিমুখে যাবলৈ গৈ আছোঁ। তো দুইজনে হেলমেট পিন্ধি লৈছোঁ। হেলমেট পিন্ধাটো বহুত বেছি জৰুৰী, তো সেইকাৰণে ময়ো পিন্ধি লৈছোঁ। আৰু এয়া মান্তাকাটা লাইনটোৱে গৈ আছোঁ, চিধা একদম ফেঞ্চি বজাৰ ওলাব পাৰি। তো দুইজনে গৈ আছোঁ। আৰু এইটো ৰাস্তাৰে গ'লে কি সুবিধা হয়, মানে ইমান ট্ৰাফিক নাথাকে আৰু বহুত জলদি গৈ পায়, আৰু মানে কি আৰু একদম প্ৰাকৃতিক সৌন্দৰ্য উপভোগ কৰি গৈ থাকিব পাৰি। খুব বেছি ধুনীয়া হৈছে আজিকালি ৰাস্তা। আৰু লগতে চাৰিওফালে সেউজীয়া গছ গছনিৰে ভৰা চাহপাতৰ বাগান। তো অকোৱা পকোৱা শ্বিলঙৰ নিচিনা ৰাস্তা, মানে কিবা এটা ভাল লাগে আৰু গৈ। তো এইফালেৰে গুৱাহাটী যাব লগা থাকিলে, কিবা কাম থাকিলে আমি এইফালেৰে যোৱা যায় বেছি। তো কাপোৰ চাপোৰ কিনিব লগা থাকিলেও ডাইৰেক্ট ফেঞ্চি গৈ পাই জাহাজেৰে পাৰ হয়, আৰু জাহাজত গৈও খুব বেছি ভাল লাগে। আমাৰ ব্ৰহ্মপুত্ৰখনৰ মাজেৰে গৈ খুব বেছি ভাল লাগে। তো এয়া বলক, আমাৰ লগত আজি আপোনালোকক দেখুৱাম, দেখুৱাবলৈ চেষ্টা কৰিম আজি ক'ত যাওঁ কি কৰোঁ। তো এয়া আহি জাহাজ পালোঁ। জাহাজত বহি এয়া মই অলপমান ভিডিঅ' লৈছোঁ। আৰু ঠিক তেনেতে গাড়ী, মানে জাহাজত মানে দুজন অন্ধ মানুহ উঠিছে, মানে কি তেওঁলোকৰ গাৰ্জেন কোনোবাই লৈ আহিছে, আৰু খুব ধুনীয়া গান মাৰে। তো গান শুনি ইমানেই বেছি ভাল লাগিছে, ইমান ধুনীয়া গান মাৰিছে তেওঁলোকে। আপোনালোকেও শুনকচোন, ইমান ধুনীয়া গান মাৰিছে, বাপৰে! আৰু সকলোৱে মানে কি যোনে যি পাৰিছে আৰু সহায়ৰ হাত আগবঢ়াইছে, সকলোৱে পইচা 10 টকা 20 টকা 100 টকা যোনে যিমান পাৰে সামৰ্থ্য অনুযায়ী সকলোৱে দিছে, আমি কিবা এটা দিলোঁ। তো এয়া শুনকচোন তেওঁলোকৰ গান। আচলতে ভগৱানে এফালে নিদিলেও এফালে দিয়ে বুলি কয় যে, অন্ধ হ'লেও ইমান ধুনীয়া কণ্ঠ, এনেকেই জীৱনটো কটাইছে, মানে কি গান গাই গায়ে তেওঁলোকৰ নিজৰ উপাৰ্জন কৰি গানেৰে মানে কি নিজৰ খাদ্যখিনি আনিছে। গতিকে মানুহ যে কয় মানে কি এওঁলোকে হ'ল শাৰীৰিকভাৱে সক্ষম মানুহ, শাৰীৰিকভাৱে অক্ষম নহয় এওঁলোকৰ, অন্ধ যদিও ইমান ধুনীয়াকৈ গান গায়। আমাৰ কিছুমান ভাল মানুহেও এনেকুৱাকৈ কৰিব নোৱাৰে। তো ইমান ধুনীয়া গান গাইছে জাহাজখনত, সেই বিশাল ব্ৰহ্মপুত্ৰৰ মাজেৰে যেতিয়া মানে চাৰিওফালে কেৱল পানী পানী চাই গৈ, আৰু এওঁলোকৰ গান শুনি সঁচাই মুগ্ধ হৈ গৈছোঁ। সঁচাই বহুত বেছিয়ে ভাল লাগিছে। এনেকৈ মানে কেতিয়া গৈ ব্ৰহ্মপুত্ৰখন পাৰ হ'লোঁ গমেই নাপালোঁ। এয়া বাহিৰৰ ব্ৰহ্মপুত্ৰৰ মাজৰ দৃশ্য চাওকচোন, এইফালে জাহাজ অহা যোৱা কৰি আছে, একদম ভাল লাগিছে। তাৰপিছত আমি দুইজনে প্ৰথমতে বজাৰ কৰিব এৰি খোৱাত ব্যস্ত, কাৰণ ভোক লাগিছে যিহেতুকে। তো এয়া চিকেন বিৰিয়ানী খাব লৈছোঁ দুইজনে, দুইজনৰে খুব প্ৰিয়। আৰু এয়া আমি উভতি আহিলোঁ, মাজত ভিডিঅ' কৰা নহ'ল। এয়া উভতি আহোঁতে এই ৰপৱে মানে ওপৰেৰে যে যায়, বহুতে উঠি পাইছে চাগে, মই মাত্ৰ এদিন উঠিছিলোঁ। মোৰ ভয় লাগে কিন্তু দেই, এয়া ইমান ধুনীয়াকৈ গৈছে চাওকচোন। এয়া আজিকালি বিজ্ঞানৰ যুগত আৰু কি নহ'ল আৰু, ইমান ধুনীয়া। আৰু এইফালে জাহাজত মানুহ পূৰা বাইক ভৰ্তি, আৰু এয়া গৈ আছে জাহাজ। আমি দুইজনে বহি পপকৰ্ণ, তেওঁ পপকৰ্ণ খোৱাত ব্যস্ত, দুইজনে বহি আছোঁ একদম ওপৰত, আৰু চাৰিওফালে ব্ৰহ্মপুত্ৰখন উপভোগ কৰি গৈ আছোঁ, মাজত উমানন্দ। এয়াই
সাকসন মাজত এইখন এখন জাহাজ দেখিয়ে খুব ভাল লাগি যায় আৰু আজি ফ্লগটি ইমানেই আপোনালোকে কেনেকুৱা পালে জনাব ফ্লগটি আৰু যদি ভাল পালে প্লিজ লাইক শেয়ার আৰু মোৰ চেনেলটি সাবস্ক্রাইব কৰিব আমি সেইটো পাৰ পাম আৰু তো তেতিয়া হলে আজিলে আহিছো বাই বাই।